নমস্কাৰ স্বাগতম আজি প্ৰায় এক বছৰ আগতে আপোনালোকক প্ৰথমবাৰ দেওপাহাৰৰ বিষয়ে মই ইউটিউবৰ জৰিয়তে জনাইছিলোঁ আজি প্ৰায় এক বছৰ পাছত আজি আকৌ দেওপাহাৰৰ বিষয়ে কিছু নতুন তথ্য আপোনালোকক জনাবলৈ লৈছোঁ আজি এটা ভাৰ্চুৱেল ট্যুৰ হ'ব দেওপাহাৰ আহিলে আপোনালোকে কি দেখিব কি নেদেখিব গোটেইখিনি কথা আপোনালোকক কৈ যাম আমি দেওপাহাৰলৈ ইতিমধ্যে সোমাই আহিছোঁ এই ৰাস্তাটো সোমাই আহোঁতেনে দুইফালে আপোনালোকে শিলৰ বিভিন্ন বিভিন্ন স্তূপ দেখি পাব খণ্ড খণ্ড শিলৰ টুকুৰা দেখিবলৈ পাব এই শিলৰ টুকুৰাবোৰে প্ৰকৃততে সেই সময়ত সম্পূৰ্ণ দেওপাহাৰ মন্দিৰ বনাইছিলে এই শিলবোৰ লগ লগাই আৰু বিভিন্ন কাৰণত ভূমিকম্পই হওক বা বেলেগ বেলেগ কাৰণত বৰ্তমানে শিলবোৰ এনেদৰে পৰি আছে সোমাই আহি আমি এনেকুৱা দুটা ষ্ট্ৰাকচাৰ দেখিবলৈ পাম দেওপাহাৰত এই ষ্ট্ৰাকচাৰ দুটা খুব ফেমাছ আৰু এনেকুৱা ধৰণৰ যি ষ্ট্ৰাকচাৰ আছে এনেকুৱা কেইবাটাও আছে সেইখিনিও আমি চাম এয়া হ'ল দেওপাহাৰৰ মূল মন্দিৰৰ ভেটি যিহেতু মই প্ৰথম ভিডিঅ'টোত কৈছিলোঁ যে এয়া এক বৃহৎ আকাৰৰ শিৱলিংগ হ'ব পাৰে বুলি কিন্তু যোৱা বছৰৰ পৰা যথেষ্টখিনি ৰিচোৰ্চ যথেষ্টখিনি মানুহৰ লগত কথা পাতি যথেষ্টখিনি কিতাপ পঢ়ি এটা কথা গম পোৱা গ'ল যে এয়া শিৱলিংগ নহয় প্ৰকৃততে এয়া হ'ল দেওপাহাৰৰ মন্দিৰৰ বেচমেণ্ট ইয়াৰ ওপৰতে দেওপাহাৰৰ মন্দিৰৰ সম্পূৰ্ণ যি ষ্ট্ৰাকচাৰ আছিল ইয়াৰ ওপৰতে আছিল আৰু সেই শিলসমূহ বৰ্তমান ইয়াত পৰি আছে এই যিমানখিনি শিল আছে এই শিলখিনি ইয়াৰ ওপৰত একোটা সময়ত আজিৰ পৰা 1000 বছৰ আগতে হয়তো এটা বৃহত্তৰ মন্দিৰ বনাবলৈ ব্যৱহাৰ কৰিছিলে বাৰু যিয়ে নহওক শিৱলিংগৰ নিচিনাকৈ থকা এই যি মন্দিৰৰ আকাৰ সেই মন্দিৰৰ আকাৰত আটাইতকৈ মনোমোহা যি মূৰ্তি সেই মূৰ্তি হ'ল উৰন্ত পেচুৰীৰ মূৰ্তি লাহে লাহে উৰন্ত পেচুৰীৰ মূৰ্তি ওচৰলৈ আপোনালোকক লৈ গৈছোঁ এয়া হ'ল উৰন্ত পেচুৰী আগতো মই দেখাইছোঁ উৰন্ত পেচুৰীয়ে দুয়ো হাতেৰে পদুমৰ ফুল লৈ উৰি থকাৰ ভংগীমাত থাকে এয়া হ'ল উৰন্ত পেচুৰী আৰু এনেকুৱাকৈ মন্দিৰৰ যি শিৱলিংগৰ আকৃতিত যি বেচ আছিলে যি মজিয়া আছিলে সেই মজিয়াত সম্পূৰ্ণ মজিয়া ঘূৰি উৰন্ত পেচুৰী আগুৰি আছে এয়া হ'ল উৰন্ত পেচুৰী আৰু উৰন্ত পেচুৰীৰ ওপৰত এটা আৰু এটা লাইন আছে সেয়া হ'ল কীৰ্তিমুখৰ লাইন এয়া হ'ল কীৰ্তিমুখ আৰু মই আগতে কোনোবা এটা ভিডিঅ'ত দেখাইছিলোঁ যে কীৰ্তিমুখৰ নাকৰ ফুটাকেইটা পৰ্যন্তলৈকে বনোৱা আছে যেনে ধৰক এই কীৰ্তিমুখৰ নাকৰ ফুটাকেইটালৈকে আমি দেখিবলৈ পাওঁ ঠিক তেনেধৰণে কীৰ্তিমুখৰ ওপৰত হাতীৰ এটা আৰু এটা লাইন আছে এনেকুৱাকৈ আৰু এইখিনি হ'ল ধ্বংসস্তূপত পৰি থকা এতিয়াও কিছু কিছু খণ্ড বিখণ্ড শিল আৰু তাৰ পাছতে আমি দেখিম দেওপাহাৰৰ যি চন্দ্ৰতাপ বুলি ক'ব পাৰি চন্দ্ৰতাপ এইখন হ'ল চন্দ্ৰতাপখন যিখন চন্দ্ৰতাপৰ কথা মই আপোনালোকক কৈছিলোঁ আৰু ইয়াৰ ভিতৰলৈ যদি আমি সোমাই আহিম তেতিয়া এই চন্দ্ৰতাপখনৰ এই পদুম ফুলৰ যি ষ্ট্ৰাকচাৰ আছে সেয়া দেখিব পাৰিম আৰু মাজত আছে বিদ্যাধৰ এয়া হ'ল বিদ্যাধৰ আপোনালোকে কিমান ভালদৰে দেখা পাইছে মই গম পোৱা নাই কাৰণ মই বহুত ৰিক্স ইয়াত সোমাবলগীয়া হৈছে মাত্ৰ 100টা শিলত এই চন্দ্ৰতাপখন বনোৱা আছে হয়তো মই আগতো এটা দুটা ভিডিঅ'ত দেখুৱাব পাৰোঁ আপোনালোকক এইখন আছিলে চিলিংখন মন্দিৰৰ যি চাদ বা চিলিং বুলি কয় আমি এইফালৰ পৰা আৰম্ভ কৰোঁ প্ৰথমতে আমি যি হাতী দেখাইছিলোঁ মই উৰন্ত পেচুৰীৰ ওপৰত কীৰ্তিমুক্তাৰ ওপৰত হাতী এয়া হাতী এটা টুকুৰা ইয়াত পৰি আছে ঠিক তেনেধৰণে আৰু এগৰাকী উৰন্ত পেচুৰী সেই তাৰ পৰা ভাগিলে ভাগি ইয়াত ৰখা হৈছে বৰ্তমান এয়া হ'ল উৰন্ত পেচুৰী আৰু এয়া হ'ল তেওঁ উৰন্ত পেচুৰীৰ যি চকু চেলাউৰী নাক মিচিকে হাঁহি আৰু হাতত পদুম ফুল অভয় মুদ্ৰাত আৰু উৰন্ত পেচুৰীক যদি আপুনি ওচৰৰ পৰা চাব এনেকুৱা লাগিব যেন আজিলৈকে হয়তো আপুনি দেখা যিমানখিনি মূৰ্তি আছে সেই মূৰ্তিখিনিৰ ভিতৰত আজিলৈকে দেখা আটাইতকৈ সুন্দৰ মূৰ্তি এয়া হ'ল কীৰ্তিমুখ ভগৱান শিৱই সৃষ্টি কৰা এটা অসুৰ কীৰ্তিমুখক ভগৱান শিৱই জতাৰ মাত্ৰ এডাল চুলিৰ পৰা সৃষ্টি কৰিছিলে কীৰ্তিমুখৰ তিনিখন মুখ আছে ইয়াত এখন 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 আৰু এখন আছে সেইফালে আৰু এই শিলটো এনেধৰণৰ তাৰ পাছতে এটা শিল আছে এইডোখৰত হনুমানে শংখ বজাই থকা আৰু এইফালে হয়তো সীতাক হনুমানে ৰামৰ আঙুঠি প্ৰদান কৰি থকা সাক্ষী হিচাপে ৰামৰ যি আঙুঠি প্ৰদান কৰিছিল সেয়া দৃশ্য হয়তো ইয়াত দেখাব বিচাৰিছে কীৰ্তিমুখ আৰু উৰন্ত পেচু চোৱাৰ পিছত আমি লাহে লাহে এইফালে গৈ থাকিম ইয়াত যথেষ্টখিনি মূৰ্তি আছে তাৰপিছত আমি যি মূৰ্তি আমি চাম বা যি পাথৰৰ মূৰ্তি চাম সেয়া পাথৰৰ মূৰ্তি বেলেগ একো নহয় এইখন হ'ল মন্দিৰৰ লিণ্টেল বা দুৱাৰপতি ইয়াত নৱগ্ৰহ লিণ্টেল ওচৰৰ পৰা অলপ যদি দেখাওঁ তেনেহ'লে আপোনালোকে ইয়াত ভালদৰে চাব পাৰিব এইখন হ'ল মন্দিৰৰ দ্বাৰপতি ঠিক তাৰপাছতে আমি ইয়াৰ পৰা যদি আহোঁ এয়া হ'ল আগতেও কৈছোঁ মই বলি এটা আছিল আৰু এয়া হ'ল ৰাৱণ সীতা আৰু জটায়ু ঠিক তাৰপাছতে আমি দেখিম এনেধৰণৰ নাগ বা নাগা বুলি যি কয় তো ইয়াৰ পৰা ষ্টাৰ্ট হয় এজন নাগেই এনেকৈ আহি আকৌ
ইয়াত খতম হৈছে হয়তো নাগে হ'ব লাগে মোৰ বোধেৰে ঠিক তাৰ পাছতে আমি এফালে আহিলে আকৌ ষ্ট্ৰাকচাৰ দুটা দেখিম এনেকুৱা ধৰণৰ যিটো অলপ আগত মই আপোনালোকক দেখাইছিলোঁ এইটো শ্বেপ আৰু ইয়াতো তেনেকৈ আছে এয়া হ'ল ভৈৰৱ আৰু ভৈৰৱী এয়া হ'ল ভৈৰৱ শিৱ নন্দীৰ ওপৰত উঠি আছে এয়া হ'ল ভৈৰৱী সতী তেওঁ সিংহৰ ওপৰত উঠি আছে এয়া হ'ল বিষ্ণু আৰু লক্ষ্মী মাতা ইয়াৰ পিছত আমি বেলেগ বেলেগ মূৰ্তি চাবলৈ আৰম্ভ কৰিম এইটো এটা কোটা হয় ইয়াত খুব ধুনীয়াকৈ কিছুমান ফুল কটাৰ নিচিনাকৈ আছে একচুৱেলি ফুল কটা বুলি নকওঁ সেইখিনি হাতী ঘোঁৰা বেলেগ বেলেগ কিবা কিবি আছে ইয়াত হাতী ঘোঁৰা মৌৰা এনেকুৱা ধৰণৰ আছে ঠিক তাৰপাছতেই বেলেগ বেলেগ আমি ষ্ট্ৰাকচাৰ্ছখিনি দেখিম এনেকুৱা ধৰণৰ আৰু এইটো হ'ল মন্দিৰৰ শিখৰ কীৰ্তিমুখৰ ইয়াত অংকন কৰা আছে এয়া হ'ল কীৰ্তিমুখ কীৰ্তিমুখৰ এয়া হ'ল চকু এয়া হ'ল নাক এয়া হ'ল মোচ আৰু এইটো মন্দিৰৰ শিখৰ তাত মন্দিৰৰ একেবাৰে ওপৰত থাকে আৰু এই শিখৰটো যিটো ষ্ট্ৰাকচাৰ মই আপোনালোকক দেখাইছিলোঁ এই ষ্ট্ৰাকচাৰটোৰ ওপৰত হয়তো থাকিব সেই ষ্ট্ৰাকচাৰটো আকৌ আমি পাম অলপ পাছত মই আপোনালোকক কৈ দিম এয়া হ'ল আমালক পুৰণা হিন্দু মন্দিৰত যিবোৰ থাকে আমলখীৰ নিচিনাকৈ সেইখিনি আমালক বুলি কয় এয়া হ'ল দুটা সিংহৰ এখন মুখ দুটা সিংহ আছে দুটা সিংহৰ এখন মুখ আছে ঠিক তেনেকৈ ইয়াত কামৰূপী মহিলাৰ যুদ্ধৰ কিছুমান চিন আছে এনেকৈ আহি থাকোঁতে আমি বিভিন্নখিনি বস্তু দেখি আহিম আৰু লাহে লাহে আহি এটা ইণ্টাৰেষ্টিং পাথৰৰ মূৰ্তি পাম সেই পাথৰৰ মূৰ্তিটোত পুৰণি অসমীয়া মানুহৰ বিষয়ে হয়তো কোৱা আছে এয়া হ'ল দুগৰাকী মহিলা আৰু সেই মহিলা দুগৰাকীৰ হাতত আছে তাকুৰি এয়া হয়তো তাকুৰি এই দুগৰাকী মহিলাই যি তাকুৰিৰে সূতা কাটে এৰী পলুৰ পৰা আমি তাকুৰিৰ সূতা কটা গম পাওঁ চ' ইয়াত তাকুৰি এগৰাকী মহিলাৰ হাততো সেয়া হয়তো তাকুৰি হ'ব আৰু আন এগৰাকী মহিলা তাৰ ওচৰতে আছে সেইগৰাকী মহিলাৰ ওচৰতো হয়তো সেয়া তাকুৰি হ'ব দুয়োগৰাকী ইগৰাকীয়ে সিগৰাকীৰ ফালে চাই আছে আৰু আনফালে আন এগৰাকী মহিলা মহিলা বুলি এইকাৰণে কৈছোঁ যে খোপা আছে আৰু ব্ৰেষ্ট আছে ত' আমি দেখিম যে এইগৰাকী মহিলাই কিন্তু যুদ্ধ কৰাৰ ভংগীমাত আছে বা মিগৰা কৰাৰ ভংগীমাতে আছে তাৰ ওচৰতে আমি যি মূৰ্তি দেখিম সেই মূৰ্তি সম্পূৰ্ণ আচৰিত কৰি দিব পৰা এক মূৰ্তি আৰু সেয়া মূৰ্তি বেলেগ আন কাৰো নহয় এয়া হ'ল যম আৰু চিত্ৰগুপ্ত এয়া হ'ল যম মহৰ ওপৰত আৰু এয়া হ'ল চিত্ৰগুপ্ত চ' দেওপাহত যমৰ মূৰ্তিও আছে আপোনালোকে চালে গম পাব তাৰপাছতে আমি আহিম ওচৰত এয়া ৰাধা আৰু কৃষ্ণ এয়া শ্ৰীকৃষ্ণ এয়া ৰাধা ঠিক তেনেধৰণে আমি গৈ থাকিলে এইফালে বিভিন্ন ধৰণৰ ইয়াত শিলৰ ভগ্নাৱশেষ দেখিম ৰুইন্সখিনি দেখিম আৰু যেতিয়া আমি মূৰ্তিবোৰ চাই গৈ থাকিম তেতিয়া আমি উড়ন্ত পেছৰ নিচিনাকৈ আৰু এক মহিলা নহয় পুৰুষ বিদ্যাধৰ বা উড়ন্ত বিদ্যাধৰ আমি দেখিবলৈ পাম এজন এজন পুৰুষ কাৰণ তেওঁ দাড়ি আছে ঠিক তেনেধৰণে ইয়াত মহাভাৰতৰ আৰু এটা কাহিনী আছে য'ত পাণ্ডুৱে কিংডম ঋষিক সেই ঋষিয়ে তেওঁ পত্নীৰ লগত হৰিণাৰ ৰূপ ধৰি সংগম কৰি থকাৰ অৱস্থাত পাণ্ডুৱে শৰ মাৰি হত্যা কৰিছিল আৰু সেইকাৰণে পাণ্ডুৰ এটা সাপ পাইছিল তেওঁ অভিশাপ পাইছিলে এইখিনি কথাও আছে আকৌ আপোনালোকক আমালক দেখাইছোঁ ইয়াত ইয়াৰ পিছত যি শিখৰৰ কথা কৈছিলোঁ সেই শিখৰ মন্দিৰৰ ওপৰত কেনেধৰণে থাকে সেইখিনি আমি দেখাম এয়া হ'ল গণেশ আৰু দক্ষিণামূৰ্তি শিৱা আৰু এই যি ষ্ট্ৰাকচাৰ এনেকুৱা ষ্ট্ৰাকচাৰ আপোনালোকে অহাৰ পৰা তিনি চাৰিটা এতিয়ালৈকে দেখিলে সেই ষ্ট্ৰাকচাৰ ইউনিক হয় দেওপাহাৰতে আছে আৰু সেই ষ্ট্ৰাকচাৰ ওপৰত হয়তো এই ষ্ট্ৰাকচাৰটো আছিলে এয়া মন্দিৰৰ শিখৰ অথনি দেখুওৱাৰ নিচিনাকৈ কীৰ্তিমুখ আছে এই ষ্ট্ৰাকচাৰটো যদি আমি ইয়াৰ পৰা আনি ইয়াত বহাই দিওঁ তেতিয়া মিলি যাব কাৰণ ইয়াত আমি দেখিম এখন এখন জিভা আছে আৰু ইয়াতো কীৰ্তিমুখৰ সেই জিভাৰ তলৰ পৰা অংশটোৱে নাই খুব ধুনীয়া আৰ্কিটেক্ট আছিলে চাগে সেইটো সময়ত এনেধৰণৰ মন্দিৰ হয়তো অসমৰ বেলেগ ঠাইত সেইটো সময়ত আছিলে বা নাই বা আজিলৈকে উদ্ধাৰ হৈছে নাই সেই বিষয়েও আমি গম নাপাওঁ দুখৰ কথা আমি এটা সময়তকৈ আগত ইতিহাসৰ বিষয়ে আমি আমাৰ কামৰূপৰ ইতিহাসৰ বিষয়ে নাজানো এয়া বিভিন্ন কামৰূপী মহিলাৰ মূৰ্তি ইয়াত খোদিত কৰা আছে ইয়াৰ ভিতৰত ইণ্টাৰেষ্টিং লগা আটাইতকৈ মূৰ্তিটো হ'ল এইগৰাকী কামৰূপী মহিলাই সেই সময়ত আজিৰ পৰা 1500 বছৰ আগতে 22000 বছৰ আগতে লিপষ্টিক আৰু আইনাৰ ব্যৱহাৰ কৰি আছে দেওপাহাৰ ইতিহাসৰ বিষয়ে যদি ক'বলৈ যাওঁ তেনেহ'লে আমি নাম ল'ব লাগিব পাল বংশৰ আহোমসকল এই ব্ৰহ্মপুত্ৰ উপত্যকালৈ অহাৰ আগতে কামৰূপৰ এটা বংশ আছিলে সেই বংশটোৰ নাম আছিলে পাল বংশ আৰু পাল বংশৰ ৰজা ৰত্নপাল ইন্দ্ৰপাল আৰু
পুৰন্দৰ পাল এওঁলোক আছিলে ব্ৰহ্মপাল আছিলে পাল বংশৰ প্ৰথমজন ৰজা যিজনক অসমৰে বা কামৰূপৰে প্ৰথমজন নিৰ্বাচিত ৰজা ইলেক্টেড কিং বুলি কোৱা হয় তো ব্ৰহ্মপালৰ প্ৰতীক আছিলে ৰত্নপাল হয়তো ৰত্নপাল ধৰ্মপাল ইন্দ্ৰপাল এওঁলোকৰ সময়তেই এই দেওপাহাৰ নিৰ্মিত হৈছে আৰু যদি সেয়াই সঁচা হয় তেনেহ'লে আজিৰ পৰা প্ৰায় 1000 বছৰৰ আগত কাৰণ পাল বংশ আছিলে 960 চনমানৰ পৰা 1150 চনমানলৈ সেয়াই যদি হয় তেনেহ'লে আজিৰ পৰা 1000 বছৰ আগতেই এই মন্দিৰ নিৰ্মাণ কৰিছিলে আৰু সেই পাল বংশৰ কথা মই কিয় কৈছোঁ মোৰ যদি চেনেলটোত গৈ আপোনালোকে এই ভিডিঅ'খিনি চাই তেনেহ'লে গম পাব মই কেইবাবাৰো ইয়াত আখৰ পাইছিলোঁ সেই আখৰখিনি পঢ়ি মই গম পাইছিলোঁ যে এই দেওপাহাৰ পাল বংশৰ দিনতে নিৰ্মিত হ'ব লাগে তেনেহ'লে এইটোৱে আছিলে অসমৰ আটাইতকৈ ইগন'ৰ্ড অৱহেলিত মন্দিৰৰ বা আৰ্কিঅ'লজিকেল ছাইডৰ ভাৰ্চুৱেল টুৰ আজিৰ পৰা 1000 বছৰ পুৰণি এই মন্দিৰৰ বিষয়ে জানি কেনে পালে নিশ্চয় জনাব ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু অতি সোনকালে আজিলৈকে যদি আপোনালোকে দেওপহাৰ অহা নাই তেনেহ'লে অতি সোনকালে দেওপহাৰ আহিবলৈ প্লেন কৰক খুব ভাল পাব দেওপহাৰ আহি গুড বাই আজিলৈ ইয়াতে আহিছোঁ নতুন এটা ভিডিঅ' লৈ আহিম লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই